আজি কি হ'ল, এই টাউনতে আইতা এগৰাকী লগ পালোঁ, তেওঁলোকক কথা সুধিছোঁ, তেওঁ ভালকৈ কথা ক'ব নোৱাৰে। আইতা ক'ত থাকে, ঘৰটো ক'ত? গৰম পৰিছে আইতা, ফ্ৰুটি এটা খুৱাই দিছোঁ। আপুনি কি লিখে উপাধি? হৈ যাব, আপোনাক চাউল কিনি দিম আৰু যি লাগে কিনি দিম মই। এইফালে আহক, ইয়াত আছে দোকান। ইয়াত আহক, বহুত দিনৰ মূৰত সেই আইতা এগৰাকী লগ পালোঁ, বস্তু কেইটামান লৈ দিওঁ। সেয়া আপোনালোকৰ আশীৰ্বাদত কৰি আছোঁ আৰু। আইতাক চাউল দি দিয়ক, চাউল আছে ন? চাউল 10 কেজিমান দি দিয়ক, বেছি দিলেও ল'ব নোৱাৰিব নহয়। হৈ যাব, আপোনাক চাউল কিনি দিম আৰু যি লাগে কিনি দিম মই, তেল আলু দালি কিবা। দেই আপুনি নিয়াটোহে এতিয়া নিব পাৰিব। ফ্ৰেণ্ডছ, মই যোৱাকালি ভিডিঅ' দিয়া নহ'ল, বাট আজি কি হ'ল, এই টাউনতে আইতা এগৰাকী লগ পালোঁ, সেইগৰাকী আইতা, তেওঁলোকৰ কথা এনেকৈ সুধিলোঁ, মই পইচা এটা দিলোঁ, তাৰপিছত তেওঁলোকৰ কথা সুধিছোঁ, তেওঁ ভালকৈ কথা ক'ব নোৱাৰে, তেওঁ ঘৰত বোলে ল'ৰা ছোৱালী নাই তেনেকৈ ক'লে, আৰু বোৱাৰীৰ লগত থাকোঁ বুলি কৈছে। আইতা ক'ত থাকে, ঘৰটো ক'ত? অঁ চাওক, একদম আমাৰ অসমীয়া আইতা হয়, কিন্তু তেওঁ ভালকৈ কথা ক'বও নোৱাৰে, বয়সো হৈ গৈছে বহুত। সেয়া মই ভাবিলোঁ বস্তু কেইটামান লৈ দিওঁ, চাউল দালি কিবা লৈ দিওঁ, তো চাই যাবচোন কি কি লৈ দিব পাৰোঁ তেওঁক। মানে তেওঁ এনেকৈ ভালকৈ কথা ক'ব নোৱাৰে, সেইটো কাৰণে মোৰ বহুত বেছি মানে আৱেগিক হৈ পৰিলোঁ আইতাক পাই মেলি। সুধিছোঁ, ভালকৈ ক'বও নোৱাৰে, এইটো বয়সত এনেকৈ হাত পাতিবলগীয়া হৈছে, সঁচাই মানে কি ক'ম আৰু। আপোনাৰ ঘৰলৈ গাড়ী ক'ত পায়? গাড়ী এই পুৰণা বাছ ষ্টেণ্ড, অঁ দহোটীয়া পানীচুকীয়া, সেইটোৰ চাইডে আপোনাৰ ঘৰ। ৰাতিপুৱাই আহিছিলে ন? ৰাতিপুৱাই আহিলে, আপুনি কি লিখে উপাধি? দাস লিখে ন? চাওক, মোৰ তেতিয়াহে আটাইতকৈ বেছি দুখ লাগে যেতিয়া আমাৰ অসমীয়া মানুহে এনেকৈ হাত পাতি খাব লগা হয় এইটো বয়সত। কি ক'ম, আপোনালোকে নিজেই গম পাব, সেইটো নিজে ইমেজিন কৰকচোন কেনেকুৱা, মানে এইটো এটা জীৱন সংগ্ৰাম হয়। এতিয়া আৰু এটা কথা মই এইখিনিতে ক'ব বিচাৰোঁ, আমাৰ এনেকুৱা অসমীয়া বৃদ্ধা মানে বহুত যোৰহাট টাউনত ভৰি পৰিছে, যি হাত পাতিব লৈছে, একদম ইয়ং ইয়ং মানে, ইমান বয়সৰো নহয়, 50-60 এজৰ মানে অসমীয়া আইতা ককাসকল মানে ৰাস্তাত আহি হাত পাতিব লৈছে, সেইটো এটা বেয়াৰ দিশে গৈ আছে সম্পূৰ্ণ। সেইকাৰণে আমি প্ৰত্যেকেই সেইটো ৰোধ কৰিব লাগে, আৰু এইসকল আইতা ককাৰ যিসকল মানে ল'ৰা ছোৱালী আছে, সন্তান আছে, যাক তেওঁলোকে সৰুৰ পৰা কষ্ট কৰি ডাঙৰ দীঘল কৰিছে, তেওঁলোকে যাতে নিজৰ মা পাপাক এনেকৈ যাতে ৰাস্তাত এৰি নিদিয়ে, সেইটো মই ভিডিঅ' যোগেদি বিনম্ৰ অনুৰোধ জনাইছোঁ, কিয়নো সেইটো এটা সম্পূৰ্ণ আমাৰ অসমীয়া জাতিৰ কাৰণে বেয়াৰ দিশে গৈ আছে। সেইকাৰণে সেইটো ৰোধ কৰিব চাওক, আপোনালোকে নিজৰ মা পাপাক এনেকৈ কেতিয়াও এৰি নিদিব, নিজৰ লগত ৰাখক, নিজে যি খায় সেইটো খুৱাওক। চ' সেয়াই ক'ব বিচাৰোঁ, আৰু সেইটো একদম আইন বিৰোধী কাম হয়, চ' এনেকুৱা আইতাসকলক মৰম দিয়ক আপোনালোকে। গৰম পৰিছে আইতাক, ফ্ৰুটি এটা খুৱাই দিছোঁ। সেইকেইটা আইতাক লৈ দিলোঁ, চাউল দালি আলু পিঁয়াজ চব আছে, বিস্কিট চাহপাত চাবোন তেল, আৰু আপুনি হেৰি চুলিত লগোৱা তেল এটাও দি দিয়ক। হ'ব, এতিয়া ইয়াতে চব আছে আপোনাৰ, তেল চাবোন চাউল দালি চব আছে। ৰিক্সাত নি দিব লাগিব নেকি? ৰিক্সা ভাড়াটো আপোনাৰ
এইটো ভাড়া লৈ ল'ব। আপুনি সেই তাৰপৰা পাই যাব দেই, দাঙিব পাৰিব এইটো, আপুনি দাঙি চাওকচোন। ইয়াত অলপ ৰখি দিলে ৰিক্সা আহি যাব দেই। আহিব, অলপ টাইম ৰখি দিয়ক ইয়াতে। অঁ ফ্ৰেণ্ডছ, এয়া আছিলে, মোৰ এতিয়া কাম আছে, চ' মই যাব লাগিব। আইতাক এইখিনি লৈ দিলোঁ মই, আৰু কালিতো ভিডিঅ' দিয়া নহ'লেই। আৰু আকৌ শেষত এইটোৱে ৰিকুৱেষ্ট কৰিম যে এনেকুৱা আইতা ককাসকলক যাতে আপোনালোকে নিজৰ সন্তান থাকিও এৰি নিদিয়ে এনেকৈ পদপথত, কিয়নো সেইটো আমাৰ অসমীয়াৰ কাৰণে এক লাজৰ বিষয় হৈ গৈ আছে দিনক দিনে। কিয়নো আপুনি অসমৰ যদি টাউনসমূহত আপুনি মন কৰে, তেনেকুৱা বহুত ককা আইতা দেখিব যি আমাৰ অসমীয়া হয়, যি এনেকৈ ৰাজপথত ওলাই আহি পথপথত ওলাই আহি এনেকৈ এক হাত পাতি মেলি এটা মানে বেয়াৰ দিশে গৈ আছে। চ' সেইটো ৰোধ কৰক আপোনালোকে, বেলেগ কোনো নোৱাৰে, আপোনালোকে নিজৰ মা পাপাক নিজেই চাওক, সেইটোৱে মই ৰিকুৱেষ্ট কৰিম। আৰু আজি ভিডিঅ'টো এয়াই আছিলে, আপোনালোকে যদি ভাল পালে দেন কমেণ্ট কৰক, আৰু লগতে মোৰ ফেচবুকত যদি চাই আছে পেজটো প্লিজ প্লিজ ফ'ল' কৰক আপোনালোকে, কিন্তু 10K ফলোৱাৰ হ'ব গৈ আছে মোৰ সোনকালে, চ' আপোনালোকে সেইটো কৰি দিয়ক। লগতে যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখক, যাতে মই লৈ অহা এনেধৰণৰ হেল্পিং কণ্টেণ্টবিলাক আপোনালোকে আগতীয়াকৈ পায়। চ' থেংক ইউ, জয় অসম। অঁ যাব, আৰু আইতাক এই ৰিক্সা এখন মাটি উঠাই দিলোঁ।